মই ৰাইজক মই দুলিয়াজান সমষ্টি ৰাইজৰ মই আন্তৰিকতাৰে শ্ৰদ্ধা নিবেদন কৰিছোঁ। তেখেতসকলে যি মৰম চেনেহ আজি আপোনালোকে নিজ চকুৰে দেখিলে, ৰাইজ কিমান উৎসাহিত হৈছে। সকলোৱে সমন্বয় বিচাৰে, শান্তি বিচাৰে, প্ৰগতি বিচাৰে। গতিকে সেই যাত্ৰাত সকলো অংশীদাৰ হ'ব বিচাৰে। গতিকে মই আজি সেইখিনিয়ে ইয়াত বিশেষভাৱে উপলব্ধি কৰিলোঁ। গতিকে মোৰ দৃঢ় বিশ্বাস এই নিৰ্বাচনী যুঁজখন ৰাইজে আগুৱাই নিব, সফলতাৰে লক্ষ্য স্থানত উপনীত হোৱাৰ ক্ষেত্ৰত সহায় কৰিব। গতিকে সেইটো তেখেতে ক'বলৈ দিয়ক, মোৰ তাত ক'ব লগা নাই নহয়, মইতো দাবী নকৰোঁ, ৰাইজে দিয়া। এইটো সদৌ অসম ছাত্ৰ সন্থাই মৰমতে হয়নে এই উপাধি দিছিল, হয়নে? গতিকে ইয়াত আৰু মোৰ ক'বলগীয়া নাই। মই অসমৰ ৰাইজৰ কাৰণে কাম কৰিবলৈ আহিছোঁ। জাতীয় নায়কটো মই তেতিয়াই কৈছোঁ, আপোনালোকৰ মনত আছে, যেতিয়া মোক জাতীয় নায়কৰ উপাধি দিছিল মই তেতিয়া কৈছিলোঁ মই জাতীয় নায়ক নহয়, মই এজন আবেদনকাৰী আছিলোঁ সুপ্ৰিম কোৰ্টৰ। জাতীয় নায়ক সেইসকল যিসকল মহান বীৰ বীৰাংগনাই জীৱনৰ সৰ্বোচ্চ ত্যাগ কৰিছে, সেইসকলে জাতীয় নায়ক, হয়নে? সেই বিবৃতি মোৰ এতিয়াও আছে কাকতৰ পাতত, নহয়নে? সেই মুহূৰ্ততে কৈছিলোঁ মই কি কয়। আৰু মই আজিৰ তাৰিখত যদি কিছু কাম কৰাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিছোঁ, অসমৰ প্ৰতিগৰাকী ব্যক্তিৰ মৰম চেনেহ আশীৰ্বাদ আছে। আৰু অসমীয়া ৰাইজে মোক আজি এই পৰিচয় দিছে, জনপ্ৰতিনিধিৰ পৰিচয়টো। আজি অসমীয়া ৰাইজৰ মৰম চেনেহ নথকা হ'লে মই এম এল এ হ'ব নোৱাৰিলে হ'লে, এম পি হ'ব নোৱাৰিলে হ'লে, চিফ মিনিষ্টাৰ হ'ব নোৱাৰিলে হ'লে, কেন্দ্ৰীয় মন্ত্ৰী হ'ব নোৱাৰিলে হ'লে। গতিকে ৰাইজৰ মৰম চেনেহৰ অবিহনে জীৱনৰ বাটত, ৰাজহুৱা জীৱনত সফলতা অৰ্জন কৰাটো অসম্ভৱ কথা। ৰাইজৰ প্ৰতি সদায় মই শ্ৰদ্ধাশীল হৈ আছোঁ। ৰাইজে ক'ব, ৰাইজৰ আশা, ৰাইজৰ আকাংক্ষা প্ৰতিফলন ঘটিছে। গতিকে সকলোবিলাক পৰিৱেশটো ৰাইজে নিৰ্মাণ কৰে। গণতন্ত্ৰ ৰাইজে হৈছে সৰ্বোচ্চ শক্তি, হয়নে? আৰু গতিকে ৰাইজে যি নিৰ্ণয় কৰিব সেই নিৰ্ণয় চূড়ান্ত নিৰ্ণয়। মই ৰাইজক মই দুলিয়াজান সমষ্টিৰ ৰাইজৰ মই আন্তৰিকতাৰে শ্ৰদ্ধা নিবেদন কৰিছোঁ। তেখেতসকলে যি মৰম চেনেহ আজি আপোনালোকে নিজ চকুৰে দেখিলে, ৰাইজ কিমান উৎসাহিত হৈছে। সকলোৱে সমন্বয় বিচাৰে, শান্তি বিচাৰে, প্ৰগতি বিচাৰে। গতিকে সেই যাত্ৰাত সকলো অংশীদাৰ হ'ব বিচাৰে। গতিকে মই আজি সেইখিনিয়ে ইয়াত বিশেষভাৱে উপলব্ধি কৰিলোঁ। গতিকে মোৰ দৃঢ় বিশ্বাস এই নিৰ্বাচনী যুঁজখন ৰাইজে আগুৱাই নিব, সফলতাৰে লক্ষ্য স্থানত উপনীত হোৱাৰ ক্ষেত্ৰত সহায় কৰিব। গতিকে সেইটো তেখেতে ক'বলৈ দিয়ক, মোৰ তাত ক'ব লগা নাই নহয়, মইতো দাবী নকৰোঁ, ৰাইজে দিয়া। এইটো সদৌ অসম ছাত্ৰ সন্থাই মৰমতে হয়নে এই উপাধি দিছিল, হয়নে? গতিকে ইয়াত আৰু মোৰ ক'বলগীয়া নাই। মই অসমৰ ৰাইজৰ কাৰণে কাম কৰিবলৈ আহিছোঁ। জাতীয় নায়কটো মই তেতিয়াই কৈছোঁ, আপোনালোকৰ মনত আছে, যেতিয়া মোক জাতীয় নায়কৰ উপাধি দিছিল মই তেতিয়া কৈছিলোঁ মই জাতীয় নায়ক নহয়, মই এজন আবেদনকাৰী আছিলোঁ সুপ্ৰিম কোৰ্টৰ। জাতীয় নায়ক সেইসকল যিসকল মহান বীৰ বীৰাংগনাই জীৱনৰ সৰ্বোচ্চ ত্যাগ কৰিছে, সেইসকলে জাতীয় নায়ক, হয়নে? সেই বিবৃতি মোৰ এতিয়াও আছে কাকতৰ পাতত, নহয়নে? সেই মুহূৰ্ততে কৈছিলোঁ মই কি কয়। আৰু মই আজিৰ তাৰিখত যদি কিছু কাম কৰাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিছোঁ, অসমৰ প্ৰতিগৰাকী ব্যক্তিৰ মৰম চেনেহ আশীৰ্বাদ আছে। আৰু অসমীয়া ৰাইজে মোক আজি এই পৰিচয় দিছে, জনপ্ৰতিনিধিৰ পৰিচয়টো। আজি অসমীয়া ৰাইজৰ মৰম চেনেহ নথকা হ'লে মই এম এল এ হ'ব নোৱাৰিলে হ'লে, এম পি হ'ব নোৱাৰিলে হ'লে, চিফ মিনিষ্টাৰ হ'ব নোৱাৰিলে হ'লে, কেন্দ্ৰীয় মন্ত্ৰী হ'ব নোৱাৰিলে হ'লে। গতিকে ৰাইজৰ মৰম চেনেহৰ অবিহনে জীৱনৰ বাটত, ৰাজহুৱা জীৱনত সফলতা অৰ্জন কৰাটো অসম্ভৱ কথা। ৰাইজৰ প্ৰতি সদায় মই শ্ৰদ্ধাশীল হৈ আছোঁ।